নমস্কাৰ আৰু অক কমাণ্ডত ভেৰিয়েবলছ আৰু অপাৰেটৰ্ছৰ এই স্পোকেন টিউটৰিয়েলটোলৈ স্বাগতম। এই টিউটৰিয়েলটোত আমি শিকিম ইউজাৰ ডিফাইন্ড ভেৰিয়েবলছ, অপাৰেটৰ্ছ, বিগিন আৰু এণ্ড ষ্টেটমেণ্টছ। আমি ইয়াক কিছু উদাহৰণৰ দ্বাৰা কৰিম। এই টিউটৰিয়েলটো ৰেকৰ্ড কৰিবৰ বাবে মই উবুণ্টু লিনাক্স 16.04 ব্যৱহাৰ কৰিছো। এই টিউটৰিয়েলটো অভ্যাস কৰিবলৈ আপুনি এই ৱেবছাইটত আগৰ লিনাক্স টিউটৰিয়েল চাব লাগিব। আপুনি C বা C++ৰ দৰে সাধাৰণ প্ৰগ্ৰামিং লেংগুৱেজত ব্যৱহৃত বেছিক অপাৰেটৰ্ছৰ সৈতে পৰিচিত হ'ব লাগিব। যদি নাই তেন্তে অনুগ্ৰহ কৰি আমাৰ ৱেবছাইটত সংগত টিউটৰিয়েল চাওক। অকে ফিল্টাৰ এটাৰ আৰু প্ৰগ্ৰামিং লেংগুৱেজ এটাৰ পাৱাৰক সংযুক্ত কৰে, গতিকে ই ভেৰিয়েবলছ, কনষ্টেণ্টছ, অপাৰেটৰ্ছ ইত্যাদিক সমৰ্থন কৰে। আহক চাওঁ অকত ভেৰিয়েবল এটা কি হয়। ভেৰিয়েবল এটা হৈছে এটা আইডেণ্টিফায়াৰ যি এটা ভেলুক দৰ্শায়। অকে ইউজাৰ ডিফাইন্ড ভেৰিয়েবলছ আৰু বুইল্ট ইন ভেৰিয়েবলছ দুয়োটাকে সমৰ্থন কৰে। আমি এই টিউটৰিয়েলত ইউজাৰ ডিফাইন্ড ভেৰিয়েবলছৰ বিষয়ে শিকিম। ইউজাৰ ডিফাইন্ড ভেৰিয়েবলছৰ বাবে ভেৰিয়েবল ঘোষণা কৰাৰ প্ৰয়োজন নাই। ভেৰিয়েবলছ স্পষ্টভাৱে ইনিচিয়েলাইজ কৰিব নালাগে। অকে স্বয়ংক্ৰিয়ভাৱে সিহঁতক 0 বা নাল ষ্ট্ৰিংলৈ ইনিচিয়েলাইজ কৰে। ভেৰিয়েবল এটা লেটাৰ এটাৰে আৰম্ভ হ'ব লাগিব আৰু লেটাৰ্ছ, ডিজিটছ আৰু আণ্ডাৰস্কোৰছৰ সৈতে কণ্টিনিউ হ'ব। ভেৰিয়েবলছ কেছ চেনচিটিভ হয়, গতিকে চেলাৰী কেপিটেল এছৰ সৈতে আৰু চেলাৰী সৰু এছৰ সৈতে হৈছে দুটা বেলেগ ভেৰিয়েবলছ। আহক এতিয়া কিছু উদাহৰণ চাওঁ। কণ্ট্ৰল, অল্ট আৰু টি কীজ টিপি টাৰ্মিনেল খোলক। টাৰ্মিনেলত লিখক অক স্পেচ আৰম্ভণি একক ঊৰ্ধ্বকমা আৰম্ভণি কুটিল বন্ধনী সৰু এক্স সমান 1 ছেমিকলন কেপিটেল এক্স সমান দ্বৈত ঊৰ্ধ্বকমাৰ ভিতৰত কেপিটেল এ ছেমিকলন সৰু এ সমান দ্বৈত ঊৰ্ধ্বকমাৰ ভিতৰত অক ছেমিকলন সৰু বি সমান দ্বৈত ঊৰ্ধ্বকমাৰ ভিতৰত টিউটৰিয়েল এণ্টাৰ টিপক। লিখক প্ৰিণ্ট এক্স এণ্টাৰ টিপক। প্ৰিণ্ট কেপিটেল এক্স এণ্টাৰ টিপক। প্ৰিণ্ট এ এণ্টাৰ টিপক। প্ৰিণ্ট বি এণ্টাৰ টিপক। প্ৰিণ্ট এ স্পেচ বি এণ্টাৰ টিপক। প্ৰিণ্ট সৰু এক্স স্পেচ বি এণ্টাৰ টিপক। প্ৰিণ্ট সৰু এক্স প্লাছ কেপিটেল এক্স সামৰণি কুটিল বন্ধনী সামৰণি একক ঊৰ্ধ্বকমা আৰু এণ্টাৰ টিপক। যিহেতু আমি এটা ফাইল নেম দিয়া নাই, অকক কিছু ইনপুট লাগিব ষ্টেণ্ডাৰ্ড ইনপুটৰ পৰা, আৰু সেইবাবে আমি যিকোনো লেটাৰ লিখিব পাৰোঁ, ধৰক এ আৰু তেতিয়া এণ্টাৰ টিপক। এই উদাহৰণে কিছু বস্তু দেখুৱায়। ভেৰিয়েবলছ নাম্বাৰ এটাৰে ইনিচিয়েলাইজ কৰিব পাৰি। ইয়াক লগতে ইনিচিয়েলাইজ কৰিব পাৰি ভেলুৰ সৈতে এটা একক কেৰেক্টাৰ বা এটা ষ্ট্ৰিং হিচাপে। যদি ভেলু এটা কেৰেক্টাৰ বা এটা ষ্ট্ৰিং হয়, ভেৰিয়েবলটো ইনিচিয়েলাইজ কৰা হয় দ্বৈত ঊৰ্ধ্বকমাৰ ভিতৰত ভেলুৰ সৈতে। আমি ভেৰিয়েবলছৰ ভেলুজ চাব পাৰোঁ। লক্ষ্য কৰিব যে সৰু এক্স আৰু কেপিটেল এক্স বেলেগ ভেৰিয়েবলছ হিচাপে গণ্য কৰা হয়। ই প্ৰমাণ কৰে যে ভেৰিয়েবলছ কেছ চেনচিটিভ হয়। লগতে ই দেখুৱায় কেনেকৈ দুটা ষ্ট্ৰিংছ যুক্ত কৰিব পাৰি। ইয়াত ভেৰিয়েবলছ সৰু এ আৰু সৰু বি যুক্ত হৈছে, গতিকে ষ্ট্ৰিং যুক্ত কৰা অপাৰেটৰ হৈছে মাত্ৰ এটা স্পেচ। একেদৰে যেতিয়া আমি সৰু এক্স যি এটা নাম্বাৰ আৰু ষ্ট্ৰিং বি যুক্ত কৰোঁ, এক্স স্বপৰিৱৰ্তিত হয় ষ্ট্ৰিংলৈ আৰু যুক্ত হোৱা আউটপুট 1 টিউটৰিয়েল হয়। কিয় ষ্ট্ৰিংলৈ স্বপৰিৱৰ্তন হয়? তাৰ কাৰণ হৈছে অকে ইয়াত এক্স আৰু বিৰ মাজত এটা ষ্ট্ৰিং যুক্ত কৰা অপাৰেটৰ স্পেচক পায়। এতিয়া সৰু এক্স প্লাছ কেপিটেল এক্সৰ আউটপুটক চাওক। ইয়াত আমাৰ আৰিথমেটিক অপাৰেটৰ প্লাছ আহে, গতিকে এক্স স্বপৰিৱৰ্তিত হয় নিউমেৰিক 0লৈ আৰু যোগ হোৱা আউটপুট নিউমেৰিক 1 হয়। এতিয়ালৈকে আমি কিছু অপাৰেটৰ্ছ দেখিলো। আহক চাওঁ আমি আৰু অন্য কি অপাৰেটৰ্ছ ব্যৱহাৰ কৰিব পাৰোঁ। সমীকৰণত বিভিন্ন ধৰণৰ অপাৰেটৰ্ছ ব্যৱহাৰ কৰিব পাৰি। ইয়াত ভিডিঅ'টো পজ কৰক আৰু ইয়াত উল্লেখ কৰা সকলো অপাৰেটৰ্ছ এবাৰ চাওক।
মই ধৰো আপুনি মূল অপাৰেটৰ্ছৰ সৈতে পৰিচিত বুলি। যদি নহয় তেন্তে আমাৰ ৱেবছাইটত C আৰু C++ সিৰিজত অপাৰেটৰ্ছ টিউটৰিয়েল চাওক। মই এই অপাৰেটৰ্ছে কাম কৰাৰ বিষয়ে বিতংকৈ আলোচনা নকৰো। মাত্ৰ বিকল্প হৈছে ষ্ট্ৰিং মেটচিং অপাৰেটৰ, যি হয়তো আপোনাৰ বাবে নতুন। আহক ইয়াক এটা উদাহৰণৰ সৈতে বুজো। awkdemo.txt নামৰ ফাইল এটা কোড ফাইলছ লিংকত দিয়া হৈছে। ইয়াক আপোনাৰ কম্পিউটাৰত ডাউনলোড কৰক। টাৰ্মিনেললৈ যাওক। আহক আগৰ প্ৰচেছক শেষ কৰো কন্ট্ৰল আৰু D কীজ টিপি মই টাৰ্মিনেল খালী কৰোঁ। এতিয়া cd কমাণ্ড ব্যৱহাৰ কৰি ফোল্ডাৰটোলৈ যাওক য'ত আপুনি awkdemo.txt ফাইলটো সেভ কৰিছিলে। আহক এতিয়া এই ফাইলটো চাওঁ। ধৰক আমি ষ্টুডেণ্টক বিচাৰিব খুজিছো যোনে পাছ কৰিছে কিন্তু মাৰ্কছ 80তকৈ কম পাইছে। এই ক্ষেত্ৰত আমি দুটা বেলেগ ফিল্ডছ তুলনা কৰিব লাগিব। তেনে অৱস্থাত আমি awkৰ ৰিলেচনেল অপাৰেটৰ্ছ ব্যৱহাৰ কৰিব পাৰোঁ। এই অপাৰেটৰ্ছে ষ্ট্ৰিংছ আৰু নাম্বাৰছ দুয়োটাকে তুলনা কৰিব পাৰে। গতিকে টাৰ্মিনেলত লিখক awk স্পেচ -F দৈত্য ঊৰ্ধ্বকমাৰ ভিতৰত ভাৰ্টিকেল বাৰ স্পেচ একক ঊৰ্ধ্বকমাৰ ভিতৰত $5 সমান সমান দৈত্য ঊৰ্ধ্বকমাৰ ভিতৰত 5 স্পেচ এম্পাৰচেণ্ড স্পেচ $4 লেছ দেন 80 স্পেচ কুটিল বন্ধনীৰ ভিতৰত প্ৰিণ্ট স্পেচ ++x $2 $4 $5 স্পেচ awkdemo.txt আৰু এণ্টাৰ টিপক। এই কমাণ্ডে কিছু সংখ্যক বস্তু দেখুৱায়। প্ৰথমতে আমি ষ্ট্ৰিং এটা পঞ্চম ফিল্ডটোৰ সৈতে তুলনা কৰোঁ। দ্বিতীয়তে আমি মাত্ৰ চতুৰ্থ ফিল্ডক নাম্বাৰ এটাৰ সৈতে তুলনা কৰোঁ। তৃতীয়তে আমি দেখিছো যে দুটা বা অধিক তুলনাক আমি এম্পাৰচেণ্ড অপাৰেটৰ ব্যৱহাৰ কৰি জইন কৰিব পাৰোঁ। নিৰ্দিষ্ট নাম্বাৰছ বা ষ্ট্ৰিংছৰ পৰিৱৰ্তে আমি লগতে ৰেগুলাৰ সমীকৰণক তুলনা কৰিব পাৰোঁ। আমি স্লাইডত দেখাৰ দৰে আমাৰ এই উদ্দেশ্যে টিল্ডে আৰু এক্সক্লেমেশ্যন টিল্ডে অপাৰেটৰ্ছ আছে। এতিয়া ধৰক আমি বিচাৰিব খুজিছো কম্পিউটাৰ ছায়েন্সৰ ষ্টুডেণ্টক যোনে পাছ কৰিছে। যিহেতু কম্পিউটাৰত এটা সৰু আৰু কেপিটেল চিৰ দুয়োটাই থাকিব পাৰে, আমি এটা ৰেগুলাৰ সমীকৰণ ব্যৱহাৰ কৰিব লাগিব। আমি লিখিম awk স্পেচ -F দৈত্য ঊৰ্ধ্বকমাৰ ভিতৰত পাইপ চিহ্ন স্পেচ একক ঊৰ্ধ্বকমাৰ ভিতৰত $5 সমান সমান দৈত্য ঊৰ্ধ্বকমাৰ ভিতৰত 5 এম্পাৰচেণ্ড স্পেচ $3 টিল্ডে স্লাছ বৰবন্ধনীৰ ভিতৰত সৰু c কেপিটেল C কম্পিউটাৰ্ছ স্লাছ স্পেচ কুটিল বন্ধনীৰ ভিতৰত প্ৰিণ্ট স্পেচ প্লাছ সৰু x $2 $3 $5 স্পেচ awkdemo.txt আৰু এণ্টাৰ টিপক। যদি আমি তুলনাটো নিগেট কৰিব বিচাৰো, আমি তাক কৰিব পাৰো এক্সক্লেমেশ্যন টিল্ডে অপাৰেটৰ ব্যৱহাৰ কৰি। ধৰক এতিয়া আমি সকলো নন কম্পিউটাৰ ষ্টুডেণ্টৰ তালিকা এখন বিচাৰো যোনে পাছ কৰিছে। আগৰ কমাণ্ড পাবলৈ আপ এৰো কী ব্যৱহাৰ কৰক। $3ৰ পাছত এক্সক্লেমেশ্যন চিহ্ন যোগ কৰক আৰু এণ্টাৰ টিপক। পাছত আহক একেটা ফাইলত খালী লাইনৰ নাম্বাৰক গণনা কৰোঁ। ফাইলটো খোলক আৰু চাওক তাত কিমান খালী লাইন আছে। গতিকে ইয়াত 3টা খালী লাইন আছে। এতিয়া awk ব্যৱহাৰ কৰি খালী লাইনৰ নাম্বাৰক গণনা কৰিবলৈ লিখক awk স্পেচ একক ঊৰ্ধ্বকমাৰ ভিতৰত ফ্ৰণ্ট শ্লাছ ভিতৰত কেৰেট চিহ্ন $, কুটিল বন্ধনীৰ ভিতৰত x সমান x+1 সেমিকলন স্পেচ প্ৰিণ্ট x স্পেচ awkdemo.txt এণ্টাৰ টিপক। আমি অন্তিম উত্তৰ হিচাপে 3 পালো। কেৰেট চিহ্নই লাইন এটাৰ আৰম্ভণিক চিহ্নিত কৰে য'ত $য়ে লাইন এটাৰ শেষক চিহ্নিত কৰে। গতিকে খালী লাইন এটাক ৰেগুলাৰ সমীকৰণ কেৰেট $ৰ দ্বাৰা মিলোৱা হ'ব। মন কৰিব আমি xৰ ভেলুক ইনিচিয়েলাইজ কৰা নাই। awkএ xক ইনিচিয়েল ভেলু 0 লৈ ইনিচিয়েলাইজ কৰিছে। এই কমাণ্ডে আমাক খালী লাইনৰ চলি থকা গণনাটো দিয়ে।
কাৰণ প্ৰতিবাৰে খালী লাইন এটা পালে x ইনক্ৰিমেন্ট হ'ব আৰু তেতিয়া প্ৰিন্ট হ'ব। আমাৰ অন্তিম কমাণ্ডত আমি খালী লাইনৰ চলি থকা গণনাটো দেখিছো, কিন্তু ধৰক আমি মাত্ৰ খালী লাইনৰ মুঠ সংখ্যাক প্ৰিন্ট কৰিব বিচাৰো। তেন্তে আমি x মাত্ৰ এবাৰ প্ৰিন্ট কৰিব লাগিব সম্পূৰ্ণ ফাইলটো পাৰ কৰাৰ পাছত। আমি লগতে হয়তো এটা হেডিং দিব বিচাৰো যি আউটপুটে কি বুজাই কয়। তেনে প্ৰয়োজনৰ বাবে অকৰ বিগিন আৰু এণ্ড সেকশনছ আছে। বিগিন সেকশনত প্ৰি প্ৰচেছিংৰ বাবে প্ৰণালীসমূহ থাকে। এই সেকশন এক্সিকিউট কৰা হয় মেইন ইনপুট লুপক এক্সিকিউট কৰাৰ আগতে। এণ্ড সেকশনে পোষ্ট প্ৰচেছিংৰ বাবে প্ৰণালীসমূহ ৰাখে। এই সেকশন এক্সিকিউট কৰা হয় মেইন ইনপুট লুপ বন্ধ হোৱাৰ পাছত। বিগিন আৰু এণ্ড প্ৰণালীসমূহ অপচনেল হয়। আহক ইয়াক কেনেকৈ কৰা হয় শিকো। টাৰ্মিনেলত লিখক অক স্পেচ আৰম্ভণি একক ঊৰ্ধ্ব কমা বিগিন ইন কেপছ কুটিল বন্ধনীৰ ভিতৰত প্ৰিন্ট স্পেচ দৈত্য ঊৰ্ধ্ব কমাৰ ভিতৰত the number of empty lines in awkdemo are এণ্টাৰ টিপক। ফ্ৰণ্ট শ্লাছৰ ভিতৰত কেৰেট চিহ্ন ডলাৰ চিহ্ন স্পেচ কুটিল বন্ধনীৰ ভিতৰত x সমান x প্লাছ 1 এণ্টাৰ টিপক। এণ্ড স্পেচ কুটিল বন্ধনীৰ ভিতৰত প্ৰিন্ট স্পেচ x সামৰণি একক ঊৰ্ধ্ব কমা স্পেচ awkdemo.txt আৰু এণ্টাৰ টিপক। চাওক আমি আশা কৰা আউটপুট নাপালো। আমি আউটপুট 3 হিচাপে পাব লাগিছিল কাৰণ ফাইলটো 3টা খালী লাইন আছে। আপুনি কি হল বুলি ভাবে? আচলতে আমি এণ্ডক আপাৰকেছ এণ্ড হিচাপে লিখিব লাগিছিল। গতিকে আহক কমাণ্ডটো মডিফাই কৰো। টাৰ্মিনেলত আগতে এক্সিকিউট কৰা কমাণ্ড পাবলৈ আপ এৰো কি টিপক। এতিয়া লোৱাৰ কেছ এণ্ডক আপাৰকেছ এণ্ডলৈ মডিফাই কৰক আৰু এণ্টাৰ টিপক। এতিয়া খালী লাইনৰ মুঠ সংখ্যা আউটপুটত দৰ্শিত হৈছে। পাছত আহক আমি awkdemo.txt ফাইলত পোৱা সকলো ষ্টুডেণ্টৰ এভাৰেজ চেলাৰী বিচাৰো। তাক পাবলৈ টাৰ্মিনেলত দেখুওৱা ধৰণে কমাণ্ডটো লিখক আৰু এণ্টাৰ টিপক আৰু আমি আশা কৰা আউটপুট পাওঁ। ইয়াৰ সৈতে আমি এই টিউটৰিয়েলৰ শেষ পালোহি। আহক মূলভাৱ চাওঁ। এই টিউটৰিয়েলটোত আমি শিকিলো অকত ইউজাৰ ডিফাইন্ড ভেৰিয়েবলছ, অপাৰেটৰ্ছ, বিগিন আৰু এণ্ড ষ্টেটমেণ্টছ। এটা অনুশীলনী হিচাপে প্ৰতিটো লাইন প্ৰিন্ট কৰক য'ত শেষৰ ফিল্ডৰ ভেলুটো 5000তকৈ বেছি হয় আৰু ইলেক্ট্ৰিকেল ডিপাৰ্টমেণ্টৰ অন্তৰ্গত ষ্টুডেণ্ট। সকলো ষ্টুডেণ্টৰ এভাৰেজ মাৰ্কছ প্ৰিন্ট কৰক আউটপুটত এভাৰেজ মাৰ্কছ হেডিঙৰ সৈতে। তলৰ লিংকৰ ভিডিঅ'টোৱে স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ মূলভাৱ দৰ্শায়। অনুগ্ৰহ কৰি ইয়াক ডাউনলোড কৰি চাওক। স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ দলে স্পোকেন টিউটৰিয়েল ব্যৱহাৰ কৰি কৰ্মশালা পাতে আৰু অনলাইন পৰীক্ষা পাছ কৰিলে প্ৰমাণপত্ৰ দিয়ে। অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি আমালৈ লিখক। আপোনাৰ এই স্পোকেন টিউটৰিয়েলটোত কিবা প্ৰশ্ন আছে নেকি? অনুগ্ৰহ কৰি এই সাইটলৈ যাওক। মিনিট আৰু ছেকেণ্ডটো বাছক য'ত আপোনাৰ প্ৰশ্নটো আছে। আপোনাৰ প্ৰশ্নটো সংক্ষিপ্তকৈ ব্যাখ্যা কৰক। আমাৰ দলৰ কোনোবাই তাৰ উত্তৰ দিব। স্পোকেন টিউটৰিয়েল ফৰাম হৈছে এই টিউটৰিয়েলৰ বিশিষ্ট প্ৰশ্নৰ বাবে। অনুগ্ৰহ কৰি তাত অসংগত আৰু সাধাৰণ প্ৰশ্ন পোষ্ট নকৰিব। ই অব্যৱস্থা কমোৱাত সহায় কৰিব। কম অব্যৱস্থাৰ সৈতে আমি এই আলোচনাক শিকন সামগ্ৰী হিচাপে ব্যৱহাৰ কৰিব পাৰিম। স্পোকেন টিউটৰিয়েল প্ৰকল্প NMEICT MHRD ভাৰত চৰকাৰৰ দ্বাৰা সমৰ্থিত। এই মিছনৰ বিষয়ে অধিক তথ্য এই লিংকত উপলব্ধ। মই মৌচুম হাজৰিকা। সংযোগ কৰাৰ বাবে ধন্যবাদ।